অসমত হ্রাস পাইছে অসমীয়া ভাষীর সংখ্যা এফালে লোকপিয়লর উদ্বেগজনক তথ্য আনফালে কেন্দ্রীয় রেল রাজ্যমন্ত্রী রাজেন গোহাইর উদ্ভট মন্তব্য রাজেন গোহাইর মতে অতীজরে পৰা অসমত সংখ্যালঘু আছিল অসমীয়া ভাষা স্বাধীনতার পাছত স্টেট সব কনস্টিটিউট করব লগা হয়েছিল তেতিয়া ভাষার ভিত্তিতে করার কথা হয়েছিল তেতিয়াও সার্বজনীন কল্পনে অসমত আমি অলপ অসমীয়া ভাষী মানে সংখ্যালঘু আছিল তেতিয়াও ধরক সংখ্যা গুরুলে হবর কারণে সেইখানি সময়তে একটা ভুল সিদ্ধান্ত লৈছিলে যিনে অসমীয়া বুলি ক'ব তেওঁক আমি মাতি দিম আৰু সেই ক্ষেত্ৰত সেই বাংলাদেশী যিখিনি মুছলমান আছিল তেওঁলোকে সেইটো সুযোগ লৈছিল আৰু তেওঁলোকক আহ্বানো কৰা হৈছিল আৰু সেই সুযোগত তেওঁলোকে এইটো লৈ পেলাই আজি ধৰক গোটেই অসম পৰিগ্ৰাস কৰি পেলাইছে নগাঁৱৰ সাংসদ তথা কেন্দ্ৰীয় চৰকাৰৰ দায়িত্বশীল মন্ত্ৰীগৰাকীৰ মতে পূববংগীয় মুছলমানসকলে ছদ্মবেশ ত্যাগ কৰাৰ বাবেই পুনৰ অসমত সংখ্যালঘু হৈছে অসমীয়া ভাষা কিয়নো তেওঁলোকে এটা স্বাৰ্থ লৈ পেলাই অসমীয়া বুলি নিজকে পৰিচয় দিছিলে কিন্তু যেতিয়া সংখ্যা বাঢ়ি বাঢ়ি আহিলে তেতিয়া তেওঁলোকে নিজৰ পলিটিকেল পাৰ্টি খুলিলে আৰু এতিয়া তেওঁলোকে নিজৰ ক্ৰোজ প্ৰয়েক্টি ডেভেলপ কৰা আৰম্ভ কৰিলে নিজৰ ধৰ্মৰ বাদে তেওঁলোকৰ নিজৰ ভাষা সংস্কৃতি ডেভেলপ কৰাৰ চিন্তা ডেভেলপ কৰিছে অলৰেডি আৰু সেই হিচাপে তেওঁলোকে হয়তো বহুতে নিজকে এতিয়া অসমীয়া বুলি নোকোৱা হ'ল যাৰ কাৰণে এডাপ্টলি আমাৰ সংখ্যা কমি গৈছে গতিকে তেওঁলোকক আমি বিশ্বাস কৰি যদি অসমীয়া জাতি গঠন কৰিব গৈছোঁ তেতিয়াহ'লে অসমীয়া জাতি হয়তো ভুল কৰিলে বিশেষ হৈ যাব দায়িত্বশীল পদত থাকি দায়িত্বহীন মন্তব্যৰে বিতৰ্ক কৰি অহা ৰাজেন গোহাইৰ অসমীয়া ভাষাক উদ্ধাৰৰ ফৰ্মুলা শুনক আমি ইয়াত কমাণ্ডিং ফৰ্চ হিচাপে থাকিব পাৰিম যদি আমাৰ চিন্তাধাৰাটো আমি অকণমান বদলাব পাৰোঁ ভাষাৰ ভিত্তিতে যদি আমি ভাষাত ভিত্তিতে যদি জাতিটো গঠন নকৰি অন্যান্য দিশতো যদি আমি জাতিটো গঠন কৰাৰ কাৰণে চিন্তা কৰোঁ কিন্তু হয়তো কোনোবাই শুনিবলৈ বেয়া হ'ব কিন্তু ধৰ্মৰ ভিত্তিত ধৰক গঠন কৰিলে ই বেছি শক্তিশালী হ'ব কেৱল ইমানেই নহয় শেহতীয়াকৈ ৰাজ্যজুৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰখা জাতীয় দল সংগঠনসমূহক মুখামুখি বিতৰ্কত বহিবলৈ অ'পেন চেলেঞ্জ ৰাজেন গোহাই যুক্তিটো লাগিব নাই তেওঁলোকে আমাক যুক্তিৰে ক'ব লাগিব যে এই ধৰণে অসমীয়া জাতি শেষ হৈ যাব এই ধৰণে অসমীয়া জাতি সৃষ্টি হ'ব শক্তিশালী হ'ব আমাৰ ৰাজনৈতিক অধিকাৰ থাকিব সামাজিক অধিকাৰ থাকিব সাংস্কৃতিক অধিকাৰ থাকিব এইচবটো বুজাব লাগিব তেওঁলোকে আমাক কেনেকৈ বুজাব বুজাওকচোন আমাক যদি বুজি পালে দিলে আমি তেওঁলোকৰ মতে যাম নহয় কিয় নাযাম ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট